প্ৰথমতে মই আপোনালোকৰ চেনেলৰ জৰিয়তে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক অন্তৰ সৈতে ধন্যবাদ জ্ঞাপন কৰিছোঁ প্ৰত্যেক দিনাই তেখেতৰ নতুন নতুন পদক্ষেপে অসমখনক ক্ষীপ্ৰতাৰে যে আগুৱাই লৈ গৈছে আমাৰ এডভানটেজ অসমে ইয়াৰ ডাঙৰ উদাহৰণ দেখিছে কেৱল ভাৰতবৰ্ষৰে নহয় বিশ্বৰ বিভিন্ন ৰাষ্ট্ৰৰ পৰা যথেষ্ট প্ৰতিষ্ঠ ব্যৱসায়ীসকলে আজি অসমত ইনভেষ্ট কৰিবৰ কাৰণে ওলাই আহিছে আৰু তাকো কোনোবাই যদি পঞ্চাছ লাখ কোটি টকা কৈছে কোনোবাই যদি এশ লাখ মানে এক লাখ কোটি টকা কৈছে তেনেধৰণৰ আচলতে ইনভেষ্টমেণ্টবিলাক কৰিবৰ কাৰণে আজি মানুহ ওলাই আহিছে আৰু ইয়াক প্ৰমাণ কৰে যে বৰ্তমান অসমৰ পৰিস্থিতি যথেষ্ট শান্তি ব্যৱসায়ৰ কাৰণে এটা অনুকূল পৰিৱেশ বৰ্তমান অসমত বিৰাজমান যাৰ কাৰণে এনেধৰণৰে আজি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিজে কণ্ট্ৰল কৰিবলগীয়া হৈছে যে হ'ব আৰু আমি ইমান ইনভেষ্টমেণ্টত কাৰ ইয়াত একে বেছি নলওঁ কাৰণ মুখ্যমন্ত্ৰী ডাঙৰীয়াই টাৰ্গেট কৰি লৈছে যে আমি এইবাৰ আমাৰ এডভাৰটেজ অসম জিৰ' টুত আমি কিমান সংখ্যক কেনেকৈ ধৰণৰ কৰিম এই কথাখিনি গোটেইখিনি প্লেনিং কৰি থোৱা আছিলে যাৰ কাৰণে প্ৰায় আপোনালোকে দেখিছে যে প্ৰায় চাৰি লাখ কোটি টকা ওচৰা ওচৰি ইতিমধ্যে ইনভেষ্টমেণ্টৰ কথা ইতিমধ্যে চুক্তিবদ্ধ হৈছে আৰু আমি আশাবাদী যে বৰ্তমান অসম এনেকুৱা এটা গতিলৈ গতি কৰিছে এনেকুৱা এটা এই ঠাইলৈ যে অসমে আচলতে এতিয়া অসমৰ পৰাই আমি বিশ্ব বুকুলৈ আমি অসমে বহুবিলাক প্ৰডাক্ট এতিয়া ইয়াৰ পৰা ব্যৱসায় কৰিব পৰা সক্ষমতা অসমৰ বুটলি ল'বৰ কাৰণে সক্ষম হৈছে ইতিমধ্যে চেম্পিকণ্ডাক্ট কাম আৰম্ভ হৈছে আৰু এই চেম্পি কণ্ডাক্টৰ যোগেদি যিখিনি সামগ্ৰী ইলেক্ট্ৰনিক সামগ্ৰী আচলতে চিপছ ইয়াত প্ৰডাক্ট কৰা হ'ব সেইসমূহ কেৱল ভাৰতবৰ্ষতে নহয় বিশ্বৰ বিভিন্ন ৰাষ্ট্ৰলৈ এইবিলাক প্ৰেৰণ কৰি ব্যৱসায় কৰা হ'ব যাৰ কাৰণে আমি যথেষ্ট ৰেভিনিউ পাবৰ কাৰণে সক্ষম হ'ম ঠিক তেনেদৰে ইতিমধ্যে আৰু এজন প্ৰতিষ্ঠ ব্য ব্যৱসায় ইয়াতে মোবাইলৰ কাৰণে ইয়াতে ফেক্টৰী কৰাৰ কথা ইতিমধ্যে ঘোষণা কৰিছে গতিকে মোবাইল যেতিয়া ইয়াত আমি নিজেই নিৰ্মাণ কৰিম গতিকে এইসমূহ মোবাইলো বিভিন্ন ৰাষ্ট্ৰলৈ ব্যৱসায় সূত্ৰে আমি ব্যৱসায় দখল কৰিবৰ কাৰণে সক্ষম হ'ম তো গতিকে যি বহুবিলাক চেক্টৰত হোটেলৰ চেক্টৰত মেডিকেলৰ চেক্টৰত স্কুলৰ চেক্টৰত বিভিন্ন চেক্টৰত ইয়াতে ব্যৱসায় আৰম্ভ হ'ব আৰু বিশেষভাৱে ৰাস্তা পদূলি সকলোবিলাক কানেক্টিভিটি এয়াৰ কানেক্টিভিটি জল পৰিবহণ ৰোড সকলোতে যথেষ্ট ইনভেষ্টমেণ্ট হ'ব সিন্দাখন গাডকাৰী যিয়ে প্ৰায় ছিক্সটি ছিক্স থাউজেণ্ড কৰোৰ বিভিন্ন কামৰ শিতানত তেওঁ ঘোষণা কৰিছে স্বয়ং নৰেন্দ্ৰ মোদী ডাঙৰীয়াই টুৱেলভ থাউজেণ্ড কৰৰ বিভিন্ন শিতানত তেওঁ ঘোষণা কৰিছিল গতিকে সেয়া এটা খুব ভাল খবৰ আৰু অসমখনত পৰিৱৰ্তন হৈছে আমি বিশেষভাৱে এই ইমানবিলাক যে উদ্যোগ হ'ব ইয়াৰ পৰা হাজাৰ হাজাৰ বিশেষভাৱে আমাৰ নিবনুৱা যুৱক যুৱতীসকলে সংস্থাপন বিচাৰি পাবৰ কাৰণে সক্ষম হ'ব ইয়াতকৈ আৰু ভাল কথা কি হ'ব পাৰে যি সংস্থাপনৰ কাৰণে আজি অসমখন এটা অশান্তিৰ পৰিৱেশ সৃষ্টি হৈছিলে আৰু সেই সংস্থাপন এতিয়া দিব পৰাকৈ আমি এটা পৰিৱেশ আমি বুটলি ল'বৰ কাৰণে সক্ষম হৈছোঁ আৰু মই লগতে মই নিজেই তিনিচুকীয়া বাসিককো ধন্যবাদ জনাইছোঁ যে ইতিমধ্যে আমাৰ আয়ুক্ত ডাঙৰীয়াই ইয়াতে যিসকল ব্যৱসায়ী আছে তেখেতসকলকো এই আমাৰ এডভানটেজ অসম জিৰ' টুৰ লগত সংগতি ৰাখি তেখেতেও আবেদন কৰিছিলে যে আপোনালোকে ইয়াত কেনেকৈ পাৰে ইনভেষ্ট কৰক আৰু আমি দেখিছোঁ প্ৰায় দুশ আশী কোটি টকা দুশ আশী কোটি টকা আমাৰ তিনিচুকীয়াতেই ইনভেষ্টমেণ্ট কৰিবৰ কাৰণে আমাৰ উদ্যোগপতিসকলে ওলাই আহিছে মই তেখেতসকলকো অন্তৰপাণে ধন্যবাদ জনাইছোঁ আৰু তেখেতসকলক বিশ্বাসেৰে ক'ব বিচাৰিছোঁ আয়ুক্ত ডাঙৰীয়া আৰু মই তেওঁলোকৰ এই গোটেই কাম কাজখিনি আগুৱাই লৈ যোৱাৰ ক্ষেত্ৰত তেওঁলোকে উদ্যোগ প্ৰতিষ্ঠা কৰাৰ ক্ষেত্ৰত যিমানখিনি যি ধৰণৰ তেওঁলোকক ছাপোৰ্ট লাগে যি ধৰণৰ সহযোগিতা লাগে সকলোখিনি আমি তেওঁলোকক কৰিবৰ কাৰণে আমি প্ৰস্তুত আছোঁ তাৰ লগতে তিনিচুকীয়াবাসীৰ বাবে এটা ভাল খবৰ যে ইতিমধ্যে আমাৰ তিনিচুকীয়াত মই আজি প্ৰায় এবছৰৰ পৰা লাগি আছিলোঁ সেয়া মোৰ সপোন যে মই আমাৰ ল'ৰা ছোৱালীখিনিৰ কাৰণে এটা স্কিল ইউনিভাৰ্চিটি মই ইয়াতে যাতে বনাব পাৰোঁ ইতিমধ্যে মই যিজন ব্যক্তিৰ লগত কথা পাতিছিলোঁ তেওঁৰ লগত আজি দুদিনৰ আগতে আমাৰ এডভেণ্টাইজ অসমতে আমাৰ চুক্তিবদ্ধ হৈছে তেওঁ ইতিমধ্যে দুশ কোটি টকা ইনভেষ্টমেণ্টেৰে ইয়াতে আমাৰ যিটো গেলাপুখুৰীতে আমি এই স্কিল ইউনিভাৰ্চিটি আমি নিৰ্মাণ কৰিবৰ কাৰণে সক্ষম হ'ম আৰু ইতিমধ্যে আমাক এডুকেশ্যন ডিপাৰ্টমেণ্টে জনাইছে যে আপোনালোকে ইমিডিয়েট ইমিডিয়েট আপোনালোকে ইয়াৰ কাম আৰম্ভ কৰিব পাৰে তেওঁলোকে আমাক এশ বিকাশ মাতিও দিছে আৰু তাৰ লগতে কৈছে যে তেওঁলোকে পুৰণি যদি কিবা বিল্ডিং পায় আপোনালোকে ইমিডিয়েটলি আপোনালোকে ক্লাছ আৰম্ভ কৰি দিয়ক কাৰণ আপোনালোকে জানে যে স্কিলৰ ক্ষেত্ৰত এতিয়া যিটো ছেমিকণ্ডাক্ট হ'ব তাতে যিখিনি স্কিলৰ কাৰণে আমাক যুৱক যুৱতী লাগিব তো যদি আমি ইয়াৰ পৰা যদি সেইসকল যুৱক যুৱতীক আমি তৈয়াৰ কৰিব নোৱাৰোঁ তেতিয়াহ'লে নিশ্চয় সেই চাকৰিসমূহ বাহিৰৰ মানুহে আহি পেলাই দখল কৰিব গতিকে আমি যদি ইয়াতে আমাৰ ল'ৰাক তেনেকৈ ধৰণৰ মেইন পাৱাৰ হিচাপে বা আমি যদি আমি নিৰ্মাণ কৰিব পাৰোঁ তেতিয়াহ'লে নিশ্চয় আমাৰ ল'ৰা ছোৱালীখিনি ইয়াতে সংস্থাপিত হ'ব এই মোবাইল যিটো ফেক্টৰী হ'ব তাতো বা অন্যান্য যিখিনি ফেক্টৰী হ'বলৈ বৈ আছে তাত সকলোবিলাকতে স্কিলৰ প্ৰয়োজন আছে আৰু আমি অসমৰ ল'ৰা ছোৱালীখিনিক সেই হিচাপত গঢ়ি তুলিব লাগিব আৰু যাৰ কাৰণে মই এই ইউনিভাৰ্চিটিখন সময়মতে আমি আৰম্ভ কৰিব বিচাৰিছোঁ যাতে আমাৰ ইয়াৰ পৰা ল'ৰা ছোৱালী শিকি পোনে পোনে তেওঁলোকে অসমতে সংস্থাপিত হ'বৰ কাৰণে তেওঁলোকে সক্ষম হয়